বিজেপিত অনুশাসন আছে, আছিল আৰু থাকিব। কোনো লোকে দলৰ লক্ষ্মণ ৰেখা অতিক্ৰম কৰিব নালাগে। আমাৰ অনুশাসন আছে, থাকিব, আছিলে, বৰ্তমানো থাকিব আৰু ভৱিষ্যতেও থাকিব। আমি অনুশাসন থকা দল। এই অনুশাসন মই সকলোকে কৈছোঁ যে সকলো যেন লক্ষ্মণ ৰেখা পাৰ হৈ নাযায়। দলত কিবা থাকে আমাৰ লগত আলোচনা কৰিব। মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে, আমাৰ জ্যেষ্ঠ নেতৃবৃন্দ আছে, আমি সকলো আলোচনা কৰিম। শেহতীয়াকৈ বিজেপিৰ ভিতৰচৰাত চলি থকা বিদ্ৰোহ আৰু অসন্তুষ্টিসমূহক লৈ প্ৰথমবাৰৰ বাবে মাত মাতিলে দলটোৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। পশ্চিমবংগত নিৰ্বাচনী ব্যস্ততাৰ বাবে দলটোৰ জ্যেষ্ঠ কাৰ্যকৰ্তা অশোক শৰ্মা আৰু জয়ন্ত দাসৰ অসন্তুষ্টিসমূহক লৈ গুৰুত্ব দিব পৰা নাছিল ভৱেশ কলিতাই। নিৰ্বাচনী ব্যস্ততা সামৰি বাজপেয়ী ভৱনত উপস্থিত হৈ ৰাজ্যিক বিজেপিৰ সভাপতিৰ স্পষ্ট কথা, বিজেপি অনুশাসনৰ মাজেৰে চলা দল। অনুশাসনৰ মাজেৰে চলাৰ বাবেই অন্য দলতকৈ বিজেপি পৃথক দল। তেনেকুৱা নহয়, অনুশাসন নহ'লে দলটো চলি থাকিব। অনুশাসন নিশ্চয় আছে, অনুশাসন নোহোৱা দল ভাৰতীয় জনতা পাৰ্টি নহয় দে। আছিলে, আছে, থাকিব। দলীয় মঞ্চত সদায় সকলো কথা, ঘৰৰ কথা ঘৰৰ উইদিন দা ফ'ৰ ৱাল, বাহিৰত ৰিজল্ভ নহয় দে কোনো ইছ্যু। লগতে দলৰ মাজৰ কথাসমূহ উপসভাপতি জয়ন্ত দাসে পত্ৰৰ যোগে সংবাদ মাধ্যমত প্ৰকাশ কৰাক লৈও অসন্তুষ্টি প্ৰকাশ কৰিছে ভৱেশ কলিতাই। জয়ন্ত দাসৰ পত্ৰখনৰ সম্পৰ্কত সভাপতিৰ মন্তব্য, জয়ন্ত দাস উপসভাপতিহে, তেওঁ দল নচলায়। পত্ৰখন কাৰ্যালয়ৰ পৰিৱৰ্তে সংবাদ মাধ্যমত দিব নালাগিছিল। দলত চলি থকা অসন্তুষ্টি আৰু বিদ্ৰোহৰ নিৰ্বাচনৰ ফলাফলৰ পিছত আলোচনা কৰি সিদ্ধান্ত লোৱা হ'ব বুলি মন্তব্য ভৱেশ কলিতাৰ। উপসভাপতিৰ মতে পাৰ্টি নচলে দেই। উপসভাপতি আমাৰ এজন বিষয়ববীয়া, তেওঁ বিষয়ববীয়া হৈছে, বিষয়ববীয়াত উঠাব কথাটো। আৰু তেওঁ লেটাৰ দিয়া আগতে মিডিয়াক দিব নালাগে ন, তেতিয়াহ'লে মোক দিবই নালাগিছিল লেটাৰখন। নাই, আমি আলোচনা কৰিম চব কথা, তেওঁ কি কাৰণে দিলে, কাৰণ দলটোতো কোনো ব্যক্তিৰ হিত নচলে, এইটো এটা সামূহিক, আমাৰ হ'ল কালেক্টিভ লিডাৰশ্বিপ। এই কালেক্টিভ লিডাৰশ্বিপ আমি বহি, মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে, আমি আছোঁ, আমাৰ বিষয়ববীয়া আছে, সকলো বহি যদি কোনোবাই দল বিৰোধী কাৰ্যকলাপত লিপ্ত হয় নিশ্চয় দলে তেওঁক ৰেহাই নিদিয়ে। আৰু আমাৰ ডিচিপ্লিনেৰী কমিটি আছে, ডিচিপ্লিনেৰী কমিটি নিশ্চয় একচন ল'ব। ইফালে বিৰোধীক আই পি এলৰ ছয় কোবোৱাৰ লগত তুলনা কৰি সভাপতিজনৰ কটাক্ষ, বিৰোধীৰ বল কোবাই কোবাই আমি ফালি পেলাইছোঁ। আই পি এলত দিশাহাৰা হৈ গৈছে, কোনোবাই ছয় মাৰি দিয়ে, বলিং কৰিলেও ছয় মাৰে, আমাৰো প্ৰতিটো বলত ছয়ে হৈ গৈছে, তেওঁলোকৰ বল ফালি দিয়া হৈছে। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।